不行，那个那个，还得打。嗯。那是看好了，看好了，看好了。哦。哎呀！来吧。来，老婆子。বৰ ধুনীয়া লাগিছে। বহুত দিনৰ মূৰত মানে আমি গোটেইবিলাক একলগ হৈছোঁ। আজিকালি মানে এই ভেলা পুঁজিটো গৈ গৈ একদম সৰু ল'ৰা ছোৱালীৰ মাজত আছিলগৈ, কিন্তু এইবাৰ কিন্তু বৰদলগুৰিত আমি গোটেই গাঁৱৰ মানুহে মিলি ভেলা পুঁজি, ভেলা ঘৰ, ভেলা ভোজ গোটেইবিলাক খাই মানে এটা বহুত ভাল লাগিছে। আমি যেন অসমীয়া, একদম খাতি অসমীয়া, সেই কথাটো মানে প্ৰতিপন্ন হৈছে। আৰু প্ৰত্যেক বছৰে এইটো হোৱাটো, এইটো হ'ব, প্ৰত্যেক বছৰে হ'ব লাগিব আৰু আমি কৰি যাম। ঠিক আছে, ধন্যবাদ। কাজু বিহুৰ চেক্রেটারি, এই কেনেকুৱা লাগছে? নমস্কার রে, নমস্কার। এবার কেনেকুৱা লাগিছে? এবার কেনেকুৱা লাগিছে বিহুৰ? বহুত ভাল লাগিছে, আৰু সবে গৈ আহিছে, আমি সবে মিলি এটা ভেলা পুঁজি বনালো আৰু সবে পোৱাব আহিছে এতিয়া, আৰু আগলৈ বনাই থাকিম এনেকে, সবৰ সহায় সহযোগ লাগিব। আহক, আগুৱাই আহক, সব আগুৱাই আহিব লাগে। বঢ়িয়া বঢ়িয়া। এয়া কনকন মইনাহঁত, কনকন মইনাহঁত, মই খেলা খেলিব আহিবা না নাহা? খেলা বুজি বয়া কেনেকুৱা লাগিছে? মনটো বা ভাল কেনেকুৱা লাগিছে এইবাৰ? আমাৰতো এতিয়া এইবাৰতো আমি বঢ়িয়া, একদম এইবাৰ পৰিৱেশ কেনেকুৱা লাগিছে? পৰিৱেশ বঢ়িয়া, একদম ফাৰ্ষ্ট ক্লাছ। ধুনীয়া, বঢ়িয়া। এই গোটেইবিলাক আমাৰ ওচৰ চুবুৰীয়া এই মহিলাসকল আহিছে। এই নয়া হে দিল্লি, দিল্লি সে আয়া হে আমাৰ ইয়াকে বহু হে বিহু দেখনে কে লিয়ে আয়া বুলি কও? বিহু দেখনে কে লিয়ে আয়া ইয়াকে বিহু দেখনে কে লিয়ে নেই। কেনেকুৱা লাগিছে? ভাল লাগিছে। অসমীয়াৰ বিহু কেনেকুৱা লাগিছে? ভাল, বহুত ভাল লাগিছে না? এনেকুৱা আগতে দেখা নাই ন? আচ্ছা, ঠিক আছে, থেংক ইউ। প্ৰশান্তি আমাৰ দিয়া নাই নহ'ব।
কেনেকুৱা লাগিছে এইবাৰ এইবাৰ কেনেকুৱা লাগিছে ইংগিতেৰে উঠাৰ আমি বিহু আজি প্ৰথম বিহু মাঘ বিহু প্ৰথম বিহু আমি চুঙা পিঠা দৈ সকলোৱে মিলি এতিয়া খাব লৈছোঁ খেলা খেলিব।